সাংঘাতিক ধুনীয়া, মইতো মানে ফিদা হৈ গৈছো আহি পেলাই। মেইন কথা হ'ল আহিছিলোঁ লাওখোৱা, তাৰ মই নিজেও নাজানো, মোৰতো ঘৰ তেনেই সমীপতে, বেছি দূৰ নহয় মোৰ, মই নিজেও নাজানো যে ইমান ধুনীয়া এটা লোকেশ্যন আছে। আমি কিছুমান গানৰ শ্বুটিং বা কিবা ধৰণৰ কাৰণে এনেকুৱা জেগালৈ যাওঁ, মই আহি পেলাই এইটো কৈছোঁ যে বা কি ধুনীয়া জেগা, ক'ত গুৱাহাটী চন্দ্ৰপুৰহেন জেগা, আৰু ক'ত মানে আমাৰ ৰূপহী ওচৰৰ এখন অঞ্চলত ইমান ধুনীয়া বুঢ়া চাপৰি। আৰু মই ক'ম যে ভিডিঅ'টোৰ জৰিয়তে সমগ্ৰ অসমবাসীক ক'ম যে প্লিজ কাম, আহক, আপোনালোক আহক, খুব ধুনীয়া এটা নিৰিবিলি পৰিৱেশ, হাই হুলস্থুল খুব বেছি নাই, অৱশ্যে আহিলে তেতিয়া বহুত বেছি বাঢ়িব বাৰু, কিন্তু মানে সাংঘাতিক এটা বিৰাট বেছি ভাল লগা এটা পৰিৱেশ। চৰ যিটো আমাৰ তেজপুৰ চাইড যিটো ফিল হয় সেই ফিলটোৱে এফালে আছে, আৰু খাবৰ কাৰণেও ধুনীয়া জেগা আছে, আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টেও খুব ধুনীয়া সুবিধা কৰি ৰাখিছে। আজি 2022 বৰ্ষৰ অন্তিমটো দেওবাৰ, কি ক'ব? অঁ, সেইটোৱে কাৰণে চেলিব্ৰেট কৰিবলৈ আহিছোঁ, অন্তিমটো দেওবাৰ, বৰ্ষটো ভালে ভালে, সেইটোৱে বৰ্ষটোক ভালে ভালে বিদায় দিলোঁ, আগন্তুক বৰ্ষটো ভাল হওক আৰু কৰোণা মহামাৰী নাহক, নালাগে আমাক, তাৰ মাজেৰে আৰু বছৰটো সকলোৱে শুভ হওক আগন্তুক বৰ্ষটো আৰু আহি থকা। আজি 2022 বৰ্ষৰ অন্তিমটো দেওবাৰ, তো আজি সেইটো কাৰণে আমি ইয়ালৈ আহিলোঁ বুঢ়া চাপৰি। আচলতে আমি লাওখোৱালৈ আহিম বুলি ভাবিছিলোঁ, তাত কিছুমান প্ৰব্লেম হৈ আছে, সেইবাবে আজি আমি ইয়ালৈ আহিলোঁ। জেগাটো বৰ সুন্দৰ জেগা, আৰু ইয়াৰ আপোনালোকে ভিজুৱেলছ দেখিব পাৰিছে যে ইমান ধুনীয়া এটা পৰিৱেশৰ মাজত আজি এসাঁজ, আজি তাতে খ্ৰীষ্টমাছ, সেই উপলক্ষে আজি আমি আহিলোঁ সৰুকৈ। আপুনি ক'ৰ পৰা আহিলে? আমি আহিছোঁ নগাঁৱৰ পৰা, নগাঁও উৰিয়া গাঁও। হয়, বুঢ়া চাপৰি আহি পেলাই মনৰ ভাৱ মানে এইটোৱে যে মানুহ সকলো আহক ইয়ালৈ, আৰু ইয়াত ধুনীয়া প্লেচ হয়, প্ৰাকৃতিক প্লেচ হয়। আৰু এটা মই ক'ব বিচাৰোঁ যে এই জেগাখিনি সকলোৱে খাইছে, মানে যি খাইছে ন, সকলোৱে যাতে চাফা চুফা কৰি যায়। আমি আহিছোঁ, আমি নিজেও চাফা চুফা কৰি যাম, যাতে প্লাষ্টিক ইয়াত পেলাই নাযায়। তেনেকুৱা কিছুমান বস্তু আছে য'ত মানে মানুহবিলাকে ভালকৈ চিন্তা কৰিলে আৰু জেগাটো বেছি ওপৰলৈ উঠিব। সেয়ে ঠিক আছে।